Hello everyone and welcome back to Legal Cluster. Azir cover photoখন দেখি গম পাইছে যে ভিডিওটো কিহৰ ওপৰত এটা কমেন্ট আহিছিলে কেদিনমানৰ আগত অলমোস্ট 11 দিনে হৈ গল কমেন্টটো আছিল এইটো লভিতা দাস তেওঁ লিখিছিলে যে ৰেশ এণ্ড নেগলিজেন্ট এক্টৰ ওপৰত তেওঁ কিটা ভিডিও লাগে আৰু লগতে তাৰে ডিফাৰেন্সিয়েটটো তেওঁ এটা এক্সপ্লেনেশন বিচাৰিছে হেকাৰণে ভাবিলো ভিডিওটো বনাই দিও অকনমান দেৰি হল ৰিপ্লাই কৰাত ষ্টিল যিমান পাৰো মই খুনকালে কৰিছো ময়ো জব ডুৱাৰ হয় ওয়াৰ্কিং প্ৰফেশনাল হয় গতিকে সময় অকনমান অভাৱ হেহে অকনমান দেৰি হল বেয়া নাপাব আপুনি ওকে সো এতিয়া হল যে ৰেশ এণ্ড নেগলিজেন্ট এক্ট আপুনি এক্স্যাক্টলি কি বিচাৰিছে হেতু মই আপুনি মোক মেছেজটোত কৈ দিয়া নাই জাস্ট ভিডিও এটা বিচাৰিছে ভাবিলো বুজাইও দিও আৰু নোটও দি দিও আই থিংক আপোনাৰ নোটছৰ প্ৰবলেমে হ'ব অকনমান সো যেহেতু এলএলবি পাস আউট হয় গতিকে কনসেপ্টটো ক্লিয়াৰ থাকিব নোটছৰ সাগে অকনমান প্ৰবলেম হৈছে ষ্টিল মই বস্তুটো কৈও যাম গতিকে ৰেশ এণ্ড নেগলিজেন্ট এক্ট এটো যেতিয়া হোমিসাইড হয় এটা হোমিসাইড যেতিয়া হয় উইথ ৰেশ অৰ নেগলিজেন্ট এক্ট ইয়াতে এটা শব্দ আছে অৰ তাৰ মানে ৰেশ আৰু নেগলিজেন্ট দুইটা বুলি কোনো কথা নাই যি কোনো এটা হলেও এটো অফেন্স হয় আইপিসিত ওকে সো এই বস্তুটো আছে চ্যাপ্টাৰ 9 ত IPC চ্যাপ্টাৰ 9 ত এই বস্তুটো আছে আৰু আগতে কি হৈছিল যেতিয়া IPC খন বনিছিলে তেতিয়া ৰেশ এণ্ড নেগলিজেন্ট এক্ট ৰেশ অৰ নেগলিজেন্ট এক্টৰ থ্ৰু দি হোমিসাইড হোৱাটোক এটা অফেন্স বুলি গণ্য কৰা নাছিলে গন্তি কৰা নাছিলে ওকে কাউন্টিং নাছিলে সো পিছত যেতিয়া আপোনাৰ এমেন্ডমেন্ট হল এমেন্ডমেন্ট এক্ট 27 ত 1870 ওকে 1870 ত এমেন্ডমেন্ট যেতিয়া হৈছিল সো 27 নম্বৰ একখনত এই কথাটো উলালে যে 304 ত 304 এ বুলি এটা আমাক provision লাগে যত এটা ইনসারশন লাগে যত তা মানে হোমিসাইড যদি হয় উইথ ৰেশ অর নেগলিজেন্ট এক্ট সেই বস্তুটো অফেন্স বুলি ধৰা যাব আৰু হেতুৱে হল ওকে সো হেকাৰণে 304 এ ই ডিল কৰে কিহৰ লগত হোমিসাইড বাই ৰেশ অর নেগলিজেন্ট এক্টৰ লগত এতিয়া কথাটো হল যে হোমিসাইড বাই নেগলিজেন্ট অর ৰেশ এক্ট এই দুটাৰ মাজত আপোনালোকক কোৱেশ্চনস কি আহিব পাৰে সো কোৱেশ্চন আহিব পাৰে যে ডিফাইন দ্য টার্ম নেগলিজেন্স এণ্ড ৰেশনেস আন্ডাৰ IPC বা আগতে যেটো মই কোৱেশ্চন আপোনালোকক কৈছিলো যেটো মই কোৱেশ্চন পেপাৰৰ পৰা উলিয়াই পেলাই দিছিলো এক্সপ্লেইন এণ্ড ইলাবোৰেট দ্য এক্সপ্ৰেছন causes death by rash or negligent act as contemplated under section 304A of the IPC যদি তেনেকৈ আহে সিধাই সেকশনটো প্ৰথম লিখিব 304A তাৰপিছতে বহলাব কি হিকিটা দিয়া কমে মই সো আৰু যদি কোৱেশ্চনটো আহে explain the term negligence and rash under IPC তো same negligence and rash under IPC is defined under section 304A বুলি লিখি whoever causes the death বুলি লিখি যাব okay then আহিলে ইয়াৰ essential ingredients definition to পিছত important বস্তু হৈছে essential ingredients এতিয়া essential ingredients বুলি ক'লে ইয়াত চাৰিটা essential ingredient থাকে মই পইণ্টটো কম আৰু সেই পইণ্টৰ ভিতৰত কি লিখিব লাগিব হেকিনো আপোনাক কৈ যাম আপুনি লিখি যাওক সো লভিতা দাস আপোনাৰ আৰু যদি কিবা নুবুজা থাকে টৰ্চৰ হক IPC হক মোৰ যিকোনো ভিডিও চাই আপুনি কিন্তু মোক কমেন্ট এনেকৈ কৰিব খুব ভাল লাগিলে আপোনাৰ কমেন্টটো পাই আৰু এনে ধৰণৰ কমেন্ট আহিলে মোৰ ভাল লাগে যে মই যে ক্লাস দি আছো কোনোবাই চাইছে কোনোবাই বুজি পোৱা নাই কাৰোবাক বেছি নোট লাগে আৰু মোক জনাইছে হে জনোৱাটোকে ইম্পৰ্টেন্ট মানুহে চাই লাইকও দিয়ে ভিউজও আহে বাট মানুহে জনাই নিদিয়ে যে কি প্ৰবলেম হৈছে কোট কি লাগে দুই এজনে মোক জনাই তাৰ উপৰি মানে জনোৱা মানুহ খুব কম পাইছো সো আপুনি এজন ইউনিক পারসন হেকাৰণে হেতু লিখক 304 এসেনশিয়ালস অফ সেকশন 304 স্পেশালি ভিডিওটো কিন্তু আপোনাৰ বাবে গতিকে লিখক সেকশন 304 এসেনশিয়ালস কিটা নাম্বার 1 মই একদম নোটস দিয়ে দি যাম ওকে নাম্বার 1 causes death to any person এটো হৈছে হেডলাইন টো এসেনশিয়াল ওকে এসেনশিয়াল ইনগ্রেডিয়েন্টস অর এটো হেডলাইন টো নাম্বার 1 causes death to any person কলন দিয়ক আৰু causes death to any person টো আন্ডারলাইন কৰক কলনৰ পিছত লিখি যাওক মানে এটোৰ পৰ অকনমান the first essential is the death of a person must have been caused it is not applicable caused opposite full stop it is not applicable comma if the death of a person has not caused death and
there is just injury. So section 304A প্ৰথম condition টো হৈছে যে মৰিব লাগিব, death হ'ব লাগিব। Okay, যদি তেওঁ হাৰ্ট হৈছে, গ্ৰিভিয়াছ হাৰ্ট হৈছে, ইনজুৰি হৈছে, বাট মৰি যোৱা নাই, ডেথ হোৱা নাই, উশাহটো টানি আছে, তেতিয়াহ'লে সেইটোত ইয়াত কাউণ্টিং কৰা নহ'ব, কাউণ্টিং নহয়। নেক্সট নাম্বাৰ 2, ডেথ caused by defendant. Okay, death caused by defendant, তাতে আপুনি কলন দিয়ক, এটো বস্তু আনলাইন কৰক আৰু লিখক। The second essential condition is that, the second essential is that death has been caused by the act of the defendant. Okay, and not by other person. Okay, so defendant or actor মতে হে হ'ব, defendant নহয় তেওঁ, but বেলেগে কৰি থৈ গ'ল, হেতু নহব। Okay, number 3, by doing rash or negligent act. Okay, ইয়াত লিখক কলন দি পেলাই। The third essential is rash or negligent act. কেতিয়াও ভুল নকৰিব, rash and negligent act লিখিব দেই, rash or negligent act, comma, which means that the person who has performed this act should have no intention or knowledge about the result that will be caused due to the performance of such act, and he was negligent or rash while doing that act. So yat koise je third essential to hoise rash ba negligent act. June rash or negligent act কৰিছিলে সেই টাইমটো, তেওঁ কোনো ইন্টেনশন বা কোনো নলেজ থাকিব নালাগিব যে ইয়াৰ ৰিজাল্টটো কি হ'ব পাৰে, বাট তেওঁ নেগলিজেন্ট ইডাৰ হ'ব, নহলে তেওঁ ৰেশনেছ হ'ব, খুব স্পীডত গাড়ীখন চলাই গৈ আছে ধৰক, গম পালে, সেইটো কথা কৈছে। নম্বৰ 4, not amounting to culpable homicide, not amounting to culpable homicide, ইয়াৰ আন্ডাৰত লিখক, কলন দিয়ক, কলন দি লিখি যাওক। The last and foremost important essential, the last and foremost important essential is not amounting to culpable homicide. Full stop. This means that the act performed by the person should not be amounting to culpable homicide. Full stop. The essentials of section 299 should not be present in the act performed by the person. And if person episode apni paragraph change koribo, paragraph change korok, and if all these essentials are fulfilled, comma, then the person shall be liable under section 304A of IPC. Ekhini hol essential conditions. It is essential condition number 4 koise je 299 মানে কালপেবল হোমিসাইডৰ কোনো এটা যাতে এসেনশিয়ালস ইয়াত না থাকে। ওকে, নট এমাউন্টিং টু কালপেবল হোমিসাইড হ'ব লাগিব। ফাইন, এতিয়া নেক্সট কথাটো হৈছে ওয়েট, এটা হৈছে যে কোড খাটে, হেতুটো মই কলো, কোড নেখাটে, এই সেকশনটো কোড নেখাটে, হেতু বস্তু ইম্পৰ্টেন্ট। সো হেতু লিখক, this section does not apply to the following cases. This section does not apply to the following cases. Number 1, ধৰক voluntarily যেতিয়া অফেন্স এটা কমিট হয় তেতিয়াও এটো কেস নহয় ন, নহয়, এটো এপ্লাই সেকশন 304A কেতিয়াও এপ্লাই নহয়। সো নাম্বার 1, death is caused with any intention or knowledge. যেতিয়া এটা ডেথ হৈছে with intention, with knowledge, তেতিয়া এটো সেকশন নাহে। তাৰ মানে এটো সেকশনত যেতিয়া কেস খেলিব তেতিয়া হলে ইন্টেনশন আৰু নলেজ আপোনালোকে চাব লাগিব এজ এন এডভোকেট। Number 2, in other words, the act must not amount to culpable homicide. Number 3, death has arisen from any other supervening act or intervention which could not have been anticipated. Number 4, death was not the direct or proximate result of the rash or negligent act. Number 5, death
occurred due to an accident. ইয়াতে এটা কেছ ল আপোনালোকক মই মেনশ্যন কৰাই দিওঁ মানে বিশেষকৈ আপোনাক লভিতা দাস আপোনাক এটা মেনশ্যন কৰাই দিওঁ সেইটো হৈছে যে ৱাৰিয়াম সিং কেছ ল ৱাৰিয়াম সিং এইটো এটা ফেমাছ কেছ হয় 1926 ইয়াত কি হৈছিলে এজন মানুহে গাড়ী চলাইছিলে আৰু তেওঁ অপজিটত মানে তেওঁ কিবা এটা দেখিছে গ্লাছেৰে যে সেই মানে অবজেক্টটো কি হয় তেওঁ ধৰিব পৰা নাই তেওঁ ভাবিলে ভূত আৰু মাৰি নিলে পিছত ওলাইছে সেইজন এজন মানুহ আছিলে সো ডেথ অকাৰ ডিউ টু এন এক্সিডেণ্ট এইটোৰ এক্সাম্পল হিচাপে লিখক মোৰ মাথাটো আজি খুব বিষাইছে where an accused on dark night believing a man to be a ghost killed him tasar likhok kama Waryam Singh versus Emperor Waryam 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 Singh versus Emperor AIR 1929 এটা ভূতৰ মুভিৰ নাম ন 1929 এটো এনেকে মনত ৰাখিব ভূতৰ কাহিনী ওয়াৰিয়াম সিংৰ 1929 নহয় 1926 9 টো উল্টা কৰি দিলে 6 হয়নে নহয় মনত ৰাখিবটো ইজি হৈ গল সো rash and negligent driving or এতিয়া আপোনাক এটা মই আপোনাক মই নোটস খিনি দিলো sorry difference বিচাৰিছিল নহয় ওকে সো difference between rash আৰু negligent act এতিয়া চাওক rash and negligent নহয় rash or negligent তাৰ মানে ইয়াত কিবা এটা ডিফাৰেন্স আছে ৰাইট সো প্ৰথমটো হৈছে যে লিখক rashor ফলে লিখক এফালে rash এফালে negligent rashor ফলে লিখক rash is primarily over hasty act comma it is opposed to a deliberate act negligence of likhok negligence is a breach of duty imposed by law number 2 rashor fale likhok rashness means doing an act with the consequences of a risk that evil consequences will follow but with the hope that they will not happen negligence of likhok negligence is the omission to do something with a reasonable man comma guided by those considerations which ordinarily regulate the conduct of human affairs would do comma or doing something which a prudent and reasonable man would not do okay number 3 rashor fale likhok the criminality is lying in running the risk of doing such an act with recklessness RECKLESS or the indifference as to the consequences negligence of likhok negligence may either civil or criminal negligence depending upon the nature and gravity of the negligence so civil ba criminal bili apunak moi easy ke kolu but negligence actually duta kind hoy eta hoise advertent aru eta hoise inadvertent okay advertent jitu hoy hetu rashness tamane duita eta co-related term hoy buzile ইমানখিনি আসিলে আপোনাৰ বাবে নোট আৰু যিখিনি পাৰিলো মই আপোনাক অকমান বুজাই দিলো ৰেশ আৰু নেগলিজেন্ট এক্টত আপোনালোকক এনে ধৰণৰ ডাইৰেক্ট কোৱেশ্চনত কিয় আহে প্ৰবলেম সলভিং কোৱেশ্চন ওকে সো এটা প্ৰবলেম সলভিং কোৱেশ্চন মই দি থওঁ বিশেষকৈ আপোনাৰ বাবে আপুনি ভিডিও চাইছে মোক কমেন্ট কৰিছে সেইবাবে মই ভাবিলো যে এটা কোৱেশ্চন আপোনাৰ বাবে মই দি থওঁ আৰু এনেকুৱা ধৰণৰ জিবিলাক ধৰক প্ৰবলেম সলভিং এনালাইটিক্যাল বেসড কোৱেশ্চন হয় সেই কোৱেশ্চনখিনি আজি গধূলি 6টা বজাত মই আপলোড কৰিম আপুনিও চাব ভিডিওটো আৰু হেয়াও আপুনি ট্ৰাই কৰিব সলভ কৰিবৰ বাবে এতিয়া কোৱেশ্চনটো আপোনাকে লিখক যেটো কোৱেশ্চন মই দিম ওকে এ এজন মানুহক ধৰিছো এ ওকে এ started from Dibrugarh on his car to go to Guwahati
comma, at about 11 p.m. Rati. They are Rati travel koribo. Okay, full stop. He was driving at a reasonable speed and quite carefully. Full stop. But unfortunately, on the way, he knocked down 2 coolies who were lying and sleeping on the road itself. দুজন কুলি এই হেৰি যে উঠাই যে সামান যে উঠাই ট্ৰেইন ষ্টেচনত পাওঁ না আমি কুলি দুজন ৰ'দত শুই আছিল আৰু তেওঁ মাৰি দিলে অ'কে নক ডাউন কৰিলে A is prosecuted for causing death of the 2 coolies by rash and negligent driving under section 304A IPC. Full stop. Can A be convicted? Discuss. Etu question মই আপোনাৰ বাবে এৰিলো আপুনি questionটোৰ answer লিখিব পাৰিলে comment boxত লিখি দিলে ভাল মই সোনকালে চাব পাৰো আৰু নহলে আপোনাৰ ওচৰত যদি মোৰ Facebook বা WhatsAppৰ কন্টাক্ট আছে আপুনি কন্টাক্ট কৰিব তলত ডেসক্ৰিপচন বক্সত মোৰ Facebookৰ লিংক পাব তাতে গৈ WhatsAppৰ লিংক পাব WhatsAppত কন্টাক্ট কৰিব পাৰিব নাইবা আপুনি Facebookতো মেসেজ কৰিব পাৰিব আই হোপ যে ভিডিওটো আপোনাক হেল্প কৰিলে যদি এতিয়াও নাই কৰা তেতিয়াহলে আকৌ এবাৰ কমেন্ট দিব যাতে মই ইয়াতকিও আৰু ভালকে আপোনাক বুজাব পাৰো আৰু লগতে আৰু যদি কিবা বুজিব লগা আছে আপুনি কিন্তু কবলে অকনো সংকোচ নকৰিব একদম নিসংকোচ হবে মোক আপুনি কব পাৰিব যে এখিনি বুজা নাই এটো নাই হোৱা মোক এনেকুৱা ভিডিও লাগে তেনেকুৱা ভিডিও লাগে মোক কব আজিলৈ আহো আৰু গধুলিকে কৈছোৱে আকৌ ভিডিও আহিব IPC আৰু এটা ভিডিও আহিব চাব আৰু আজিৰ ক্লাছটো আপুনি কেনেকুৱা পালে স্পেশালি আপোনাকে মই কৈছো লভিতা দাস কেনেকুৱা পালে আপুনি হেতু মোক কমেন্টৰ জৰিয়তে জনাব আজিলৈ আহো কাইলৈ আকৌ লগ পাম আজি গধুলিও আকৌ লগ পাম নমস্কাৰ